জনাইছো আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্রী এই মুহূৰ্তত নবহৰণীয়াৰ প্ৰসংগ বিপদ যেন সন্মুখত এতিয়া নবহৰণীয়াৰ তেওঁ নিৰ্বাচন খেলিব নোৱাৰিব নেকি এই প্ৰসংগ ইতিমধ্যে আহি পৰিছে কিয়নো নব কুমাৰ হৰণীয়া এতিয়া বৰ্তমানৰ কোকৰাঝাৰৰ সাংসদ কিন্তু তেওঁৰ যিখন জাতিগত প্ৰমাণ পত্ৰ তাৰ বিৰুদ্ধে যিহেতু এটা গোচৰ এটা বিচাৰাধীন প্ৰক্ৰিয়া এটা চলি আছে আদালতৰ মজিয়াত আছে গোটেই প্ৰসংগটো আৰু আজি তাৰ কিছু আছে ডেভেলপমেণ্ট যাৰ পৰিপ্ৰেক্ষিতত নিৰ্বাচন হয়তো খেলিব নোৱাৰিব পাৰে নব কুমাৰ হৰণীয়াই অৰ্থাৎ নব কুমাৰ হৰণীয়াৰ সন্মুখত তেওঁৰ কেৰিয়াৰৰ সন্মুখত এটা যেন আসন্ন বিপদ এই মুহূৰ্তত যিখিনি আপডেট সেয়া আপোনালোকক জনাবলৈ বিচাৰিছো নব হৰণীয়াৰ জাতিগত গোচৰ সন্দৰ্ভত ন্যায়ালয়ৰ যি স্থগিতাদেশ আছিলে ন্যায়ালয়ৰ স্থগিতাদেশত ইতিমধ্যে খাৰিজ কৰিছে খণ্ড বিচাৰপীঠে পুনৰ কৈছো এই গোটেই এই মুহূৰ্তৰ ব্ৰেকিং নিউজ হওক এই মুহূৰ্তৰ ডাঙৰ খবৰটো নব কুমাৰ হৰণীয়াৰ বাবে এয়া যে যি তেওঁৰ জাতিগত যিখন তেওঁৰ প্ৰমাণ পত্ৰ সেয়া ভুৱা বুলি তেওঁৰ বিৰুদ্ধে যিটো এটা গোচৰ বা তেওঁৰ বিৰুদ্ধে যিটো এটা অভিযোগ আছে আৰু সেই অভিযোগ যি আদালতৰ বৰ্তমান বিচাৰাধীন হৈ আছে এতিয়া সেই গোটেই গোচৰটোৰ শুনানি চলিব আৰু কাইলৈৰ পৰা শুনানি চলিব কিন্তু নবহৰণীয়াৰ জাতিগত গোচৰ সন্দৰ্ভত জাতিগত প্ৰমাণ পত্ৰৰ গোচৰ সন্দৰ্ভত যিধৰণে ন্যায়ালয়ে স্থগিতাদেশ দিছিলে ন্যায়ালয়ৰ স্থগিতাদেশৰ খাৰিজ কৰিছে খণ্ড বিচাৰপীঠে ন্যায়ালয়ৰ স্থগিতাদেশৰ লগে লগে আচলতে বাট এক প্ৰকাৰ যেন প্ৰশস্ত হৈ পৰিছিলে নব কুমাৰ হৰণীয়াৰ বাবে যে তেওঁ যিহেতু ন্যায়ালয়ৰ স্থগিতাদেশ আছে তেনেহ'লে তেওঁ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব পাৰিব তেওঁ কোকৰাঝাৰৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব হ'লে আৰু কোকৰাঝাৰৰ তেওঁ দুবাৰৰ সাংসদ দুটাকৈ বিগত অৰ্থাৎ 10 বছৰ ধৰি তেওঁ কোকৰাঝাৰত দায়িত্বত আছে দুটা বছৰ দুটা কাৰ্যকাল তেওঁ কোকৰাঝাৰৰ পৰা জয়যুক্ত হৈ আহিছে কিন্তু এইবেলি তেওঁৰ সন্মুখত যেন হেঙাৰ আঁতৰা নাই আৰু এটা সময়ত ন্যায়ালয়ৰ স্থগিতাদেশৰ লগে লগে ভবা যিহেতু হৈছিলে যে হয়তো নিৰ্বাচন খেলিবলৈ সক্ষম হ'ব নবহৰণীয়া কিন্তু এই মুহূৰ্তত সন্মুখত বাধা নব কুমাৰ হৰণীয়াৰ বাবে কিয়নো ন্যায়ালয়ৰ এই যিটো স্থগিতাদেশ সেয়া খণ্ড বিচাৰপীঠে খাৰিজ কৰিছে পৰিণতিত কি হ'ব নিৰ্বাচন খেলিব নোৱাৰিব পাৰে নবহৰণীয়াই নিৰ্বাচন খেলাৰ পৰা বঞ্চিত হ'ব পাৰে নব কুমাৰ হৰণীয়া যিহেতু তেওঁ ইতিমধ্যে এটা বিতৰ্কত সাঙুৰ খাই আছে যে তেওঁ বড়োমূলীয় বা তেওঁ জনগোষ্ঠীয় মূল্য তেওঁ নহয় তেওঁৰ পিতৃৰ যি উপাধি লৈও কিছু আচলতে বিভ্ৰান্তিৰ গোটেই বিষয়টোক লৈ এটা এটা চৰ্চা এটা হৈছিলে বিভ্ৰান্তি এটাৰ সৃষ্টি হৈছিল আৰু হৰণীয়াৰ যি জাতিগত প্ৰমাণ পত্ৰ সেই সন্দৰ্ভত প্ৰত্যাহ্বান জনাইছিল আচলতে ৰাজ্য চৰকাৰে চৰকাৰৰ ফালৰ পৰা আদালতত এটা প্ৰত্যাহ্বান জনোৱা হৈছিলে চৰকাৰে যে পূৰ্বৰ ৰায়দানৰ বিৰুদ্ধে খণ্ড বিচাৰপীঠত আবেদন কৰিছিল ৰাজ্য চৰকাৰে পূৰ্বৰ যি ন্যায়ালয়ৰ স্থগিতাদেশ দিছিলে তাৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে এটা আবেদন কৰিছিলে ৰাজ্য চৰকাৰে খণ্ড বিচাৰপীঠত আবেদন কৰিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে ইতিমধ্যে ন্যায়ালয়ৰ সেই স্থগিতাদেশ এজনীয়া খণ্ড বিচাৰপীঠে খাৰিজ কৰিছে গোচৰটো সন্দৰ্ভত এতিয়া নিয়মীয়া শুনানি হ'ব কালিৰ পৰা এতিয়া কাইলৈৰ পৰা যদি নিয়মীয়া শুনানি হয় তেনেহ'লে নিয়মীয়া শুনানি যদি চলি থাকে গোচৰটো যদি বিচাৰাধীন হৈ থাকে তেনেহ'লে নব কুমাৰ হৰণীয়াই হয়তো নিৰ্বাচন যুঁজত অৱতীৰ্ণ হ'ব নোৱাৰিব পাৰে নিৰ্বাচনী হয়তো তেওঁ প্ৰেক্ষাপটত নামিব নোৱাৰিব পাৰে হয়তো তাত বাধা আহি পৰিব পাৰে এতিয়ালৈকে কোনো ধৰণৰ তেওঁৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা হয় নহয় সেই বিষয়ক লৈ যিহেতু আদালতৰ মজিয়াত এতিয়া গোটেই প্ৰসংগ যিহেতু স্থগিতাদেশ দিয়াৰ লগালগ ন্যায়ালয়ে স্থগিতাদেশ দিয়াৰ লগালগ নবহৰণীয়াৰ কিছু সকাহ লাভ কৰিছিলে কিন্তু নবহৰণীয়াই কোকৰাঝাৰৰ সাংসদগৰাকীৰ যিহেতু নিৰ্বাচনী কেৰিয়াৰ বা এই গোটেই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁ নিৰ্বাচন খেলিব পাৰিব নে নোৱাৰিব গোটেই বিষয়টোত অনিশ্চয়তা তেওঁৰ বাবে এইবাবে আহি পৰিছে আৰু কোৱা হৈছে যে হয়তো তেওঁ খেলিব নোৱাৰিব পাৰে কিয়নো কাইলৈৰ পৰা যিহেতু খণ্ড বিচাৰপীঠে স্থগিতাদেশ খাৰিজ কৰিছে ৰাজ্য চৰকাৰে খণ্ড বিচাৰপীঠৰ আবেদন কৰিছিলে খণ্ড বিচাৰপীঠত আবেদন কৰিছিলে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এই বিষয়টোক লৈ তেনে পৰিপ্ৰেক্ষিতত কাইলৈৰ পৰা যিহেতু শুনানি হ'ব আৰু তৃতীয় পৰ্যায়ত কোকৰাঝাৰৰ নিৰ্বাচন আছে আন তিনিটা সমষ্টিৰ সৈতে তৃতীয় পৰ্যায়ত অসমৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অৰ্থাৎ 7 মে'ত নিৰ্বাচনী যুঁজ আছে কোকৰাঝাৰত তাৰ পূৰ্বে এই গোটেই প্ৰক্ৰিয়াটোত কি ধৰণৰ এটা ফলাফল ন্যায়ালয়ৰ পৰা আহে তালৈ হয়তো নব কুমাৰ হৰণীয়াই অপেক্ষা কৰিব কিন্তু সম্ভাৱনা অধিক যে হয়তো নব কুমাৰ হৰণীয়াই নিৰ্বাচনী খেলাৰ পৰা হয়তো বাৰণ হ'ব পাৰে বা নিৰ্বাচনী যুঁজত পোনপটীয়াকৈ হয়তো নামিব নোৱাৰিব পাৰে তাত হয়তো আদালতৰ কিছু বাধা আহি পৰিব পাৰে বা ন্যায় গোটেই যিহেতু আইনী মেৰপেচৰ কিছু বাধা তাত হয়তো আহি পৰিব পাৰে সময়েহে ক'ব আৰু গোটেইখিনি কথা আমি তেওঁৰ পৰা প্ৰতিক্ৰিয়া ল'লে বা আমি অধিবক্তাৰ পৰা প্ৰতিক্ৰিয়া ল'লে আৰু অধিক ভালদৰে আপোনালোকক জনাবলৈ সক্ষম হ'ম কিন্তু এই মুহূৰ্তত থুলমূলকৈ যদি আপোনালোকক পুনৰবাৰ জনাওঁ যে গোটেই বিষয়টো আৰম্ভণি ক'ৰ পৰা হ'ল 2019 চন আছিলে সেয়া আৰু যি জাতিগত প্ৰমাণ পত্ৰ
তেওঁ জনগোষ্ঠীয় মূলৰ বুলি কিয়নো এসটি সমষ্টি এসটি রিজার্ভ জনগোষ্ঠীয় রিজার্ভ সমষ্টি এটা সংৰক্ষিত সমষ্টি এটা কোকৰাঝাৰ এসটি রিজার্ভ কনস্টিটুয়েন্সি কোকৰাঝাৰ অৰ্থাৎ প্ৰাৰ্থী গৰাকী এসটি মূলৰ হ'ব লাগিব যদি জনগোষ্ঠীয় মূলৰ নহয় তেনেহলে তাত নিৰ্বাচনী যুঁজ তেওঁ খেলিব নোৱাৰে তাত তেওঁ নিৰ্বাচনী তাত খেলিবই নোৱাৰে তেওঁ তাত তেওঁ এলিজিবলই নহয় এতিয়া 2019 চনত নবকুমার হৰণীয়াৰ যি জাতিগত প্ৰমাণ পত্ৰ কিয়া ভুৱা বুলি কৈ জনকলাল বসুমতাৰী নামৰ এগৰাকী ব্যক্তিয়ে আদালতৰ দ্বাৰস্থ হৈছিলে বা তেওঁ আসলতে এই বিষয়টো উত্থাপন কৰিছিলে পোন প্ৰথমে আৰু তাৰ পিছত যেহেতু তেওঁ এই গুটেই প্ৰসংগটো ট্ৰাইবেল আফেয়ার্স মন্ত্ৰণালয়ৰ বা ডিৰেক্টৰেটৰ সঞ্চালকৰ ওচৰলৈ গ'ল তাৰ পিছত তথ্য স্ক্ৰুটিনি কমিটিৰ ওচৰলৈ গ'ল বা গুটেই প্ৰক্ৰিয়াটো এটা তদন্ত এটাৰ আওতালৈ আহিলে য'ত জিলা উপায়ুক্তৰ ফালৰ পৰাও কিছু তদন্ত কৰা হৈছিল আৰু এই গুটেই কথাখিনি তেওঁৰ যিটো প্ৰমাণ পত্ৰ জাতিগত প্ৰমাণ পত্ৰ কোৱা অনুসৰি বা পোহৰলৈ আহিছে যিখিনি তথ্য সেই অনুসৰি অল আসাম ট্ৰাইবেল সংঘৰ ফালৰ পৰা তামোল পুৰ হাখাই তেওঁ সেই জাতিগত প্ৰমাণ পত্ৰ তেওঁলৈ প্ৰদান কৰিছিলে কিন্তু জনকলাল বসুমতাৰীৰ যিটো অভিযোগ আছিলে যে নবকুমার হৰণীয়াৰ যিখন চাৰ্টিফিকেট সেয়া ভুৱা তেওঁ নবকুমার হৰণীয়া তেওঁ বড়ো বা বড়ো কছাৰী মূল্য তেওঁ নহয় এইখিনি বড়ো কছাৰী মূলৰ বা বড়ো মূলৰ তেওঁ নহয় বুলি কৈ জনকলাল বসুমতাৰী দ্বাৰস্থ হৈছিলে আৰু এই সন্দৰ্ভত আচলতে যি ৰাজ্য চৰকাৰৰ ডিপাৰ্টমেণ্ট অফ ট্ৰাইবেল এফেয়াৰ্ছ জনজাতি পৰিক্ৰমা মন্ত্ৰণালয়ৰ ফালৰ পৰা বিভাগৰ ফালৰ পৰা এই বিষয়টোক লৈ আচলতে স্পষ্টকৈ কৈ দিয়া হৈছিলে যে তেওঁ জনজাতি মূলৰ নহয় আৰু জনজাতি বা তেওঁ বড়ো কছাৰী বা বড়ো মূলৰ তেওঁ নহয় বুলি বিভাগৰ ফালৰ পৰা কোৱা হৈছিলে আৰু ইয়াৰ বিৰুদ্ধে আদালতৰ দ্বাৰস্থ হৈছিলে নব হৰণীয়া আৰু জনকলাল বসুমতাৰীৰ যিখিনি কথা জনকলাল বসুমতাৰীয়ে এটা আবেদন কৰিছিলে ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিত 2019 চনত আৰু ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিত জনকলাল বসুমতাৰীয়ে এইধৰণে আবেদন কৰিছিলে যে তেওঁৰ এছ টি মৰ্যাদা কৰ্তন হ'ব লাগে কিয়নো অল আসাম ট্ৰাইবেল সংঘ সদৌ অসম ট্ৰাইবেল সংঘৰ ফালৰ পৰা তামোলপুৰ ব্ৰাঞ্চৰ পৰা যিখন তেওঁক চাৰ্টিফিকেট দিয়া হৈছে সেয়া আচলতে প্ৰকৃত চাৰ্টিফিকেট নহয় আৰু সেইবাবে তেওঁক তেওঁ এলিজিবল হৈ নাথাকিব নবকুমার হৰণীয়া বুলি কৈ জনকলাল বসুমতাৰীয়ে আবেদনখন কৰিছিলে এতিয়া এছ এছ এল চি অৰ্থাৎ ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিয়ে যি এটা এই বিষয়টোৰ ওপৰত তেওঁলোকে গোটেই তদন্ত প্ৰক্ৰিয়া বা অনুসন্ধান তেওঁলোকে আগবঢ়ালে তাৰপিছত ট্ৰাইবেল এফেয়াৰ্ছৰ সঞ্চালকলৈকে এখন পত্ৰ লিখা হ'ল আবেদন কৰা হ'ল আৰু এই গোটেই বিষয়টোক লৈ এটা যাতে তথ্য সম্বলিত যাতে এটা তদন্ত হয় সেইবাবে আবেদন কৰা হ'ল তাৰপিছত এখন ভিজিলেন্স কমিটি গঠন কৰা হ'ল আৰু সেই ভিজিলেন্স কমিটিৰ ৰিপৰ্টত পোহৰলৈ আহিলে কিছু কথা য'ত কোৱা হৈছিলে যে বড়ো বা বড়ো কছাৰী মূলৰ নবহৰণীয়া নহয় ইয়াৰ বিৰুদ্ধে নবহৰণীয়া আদালতৰ দ্বাৰস্থ হৈছিলে আৰু এই গোটেই আইনৰ মেৰ পাছত সোমাই পৰা এই গোটেই প্ৰক্ৰিয়াটো শেহতীয়াকৈ কিছু সকাহ যিহেতু গোটেই বিষয়টোত স্থগিতাদেশ জাৰি কৰিছিলে ন্যায়ালয়ৰ স্থগিতাদেশৰ বিপৰীতে আকৌ আদালতৰ দ্বাৰস্থ হ'ল ৰাজ্য চৰকাৰ তেনে পৰিপ্ৰেক্ষিতত খণ্ড বিচাৰপীঠৰ দ্বাৰস্থ হৈছে আদালত ৰাজ্য চৰকাৰ তেনে পৰিপ্ৰেক্ষিতত খণ্ড বিচাৰপীঠে যিহেতু বিষয়টো ইতিমধ্যে স্থগিতাদেশ খাৰিজ কৰিলে তাৰ আৰু কাইলৈৰ পৰা গোচৰটো শুনানি হ'ব বা গোটেই বিষয়টো শুনানি হ'ব তেনে পৰিপ্ৰেক্ষিতত এই গোটেই প্ৰসংগটোত নবকুমার হৰণীয়া ক'ৰবাত এইবেলি তৃতীয় পৰ্যায়ত থকা নিৰ্বাচন এছ টি ৰিজাৰ্ভ কনষ্টিটুৱেঞ্চি এছ টি ৰিজাৰ্ভ আসন এখন কোকৰাঝাৰৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব পাৰিব নে নোৱাৰে তাত কিন্তু এটা প্ৰশ্নবোধক এটা ৰৈ গৈছে হয়তো অপেক্ষা কৰিব লাগিব আৰু এই অপেক্ষা হয়তো ক'ৰবাত নবকুমার হৰণীয়াৰ বাবেও দীঘলীয়া হৈ পৰিব নেকি সেয়াহে এই মুহূৰ্তত আটাইতকৈ চৰ্চিত বিষয় হৈ পৰিছে আচলতে এই গোটেই প্ৰসংগটোতে আৰু এটা কথা যদি যোগ দিওঁ নবকুমার হৰণীয়াৰ পিতৃৰ উপাধিক লৈও যে ক'ৰবাত দাস বা ক'ৰবাত হৰণীয়া উল্লেখ কৰিছে এই ধৰণৰ কথা বতৰাখিনিক লৈও যেতিয়া তদন্ত কৰিছিলে বা প্ৰতিবেদন যেতিয়া প্ৰকাশিত হৈছিলে তেতিয়া তাতো কিছু বিতৰ্কৰ সূত্ৰপাত হৈছিলে আৰু এইখিনি এই মুহূৰ্তত খবৰ অৰ্থাৎ নবকুমার হৰণীয়াই নিৰ্বাচন খেলিব পাৰিব নে নিৰ্বাচন খেলিব নোৱাৰিব সম্ভৱ নোৱাৰিব এই বিষয়টোক লৈ এতিয়া আচলতে নবকুমার হৰণীয়াৰ কি ধৰণৰ প্ৰতিক্ৰিয়া আহিব সেইখিনিলৈ আমি অপেক্ষাৰত নমস্কাৰ।